নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ। পুনৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। সকলো ভালে কুশলে আছে নিশ্চয়, ময়ো ভালে আছোঁ। পুৱাৰ কাম বনখিনি কৰি গোঁসাই চাকি দি আজৰি হৈ লাল চাহ একাপ খাই এতিয়া ব্ৰেকফাষ্টখিনি ৰেডি কৰিব লাগে দেউতাহঁতক। দেউতাহঁতক খোৱাখিনি আৰু মোৰ কাৰণে ভাত, মোৰ কাৰণে ভাত, দেউতাহঁতৰ কাৰণে ৰুটি ৰেডি কৰোঁগৈ যাওঁ। চুলিখিনি ধুইছিলোঁ, শুকুৱাই নাই। আৰু সকলো ভালে থাকক, কুশলে থাকক, মংগলে থাকক, সকলোৰে ভাল হওক। আছোঁ কিবাকে। আৰু আজি আৰু এজন আলহী আহিছে। আলহী মানে কি, চাউল দিব। আমাৰ মোবাইল দোকান এখন আছে নহয়, চাউল দিব। দাদা এজন আহে চাউল দিবৰ কাৰণে, দাদাও আছে। গতিকে যাওঁ আটা মাৰিবলৈ। ডেইলি কাম, ডেইলি ৰুটিন। আৰু মোৰ কি হ'ল, গোটেই এইখিনি ডাঙৰ ডাঙৰ হালোনা তিনিটা উঠিছে এনেকৈ এটা লাইন কি, মস্ত ডাঙৰ, মস্ত বিষ, ৰঙা হৈ আছে জেগাখিনি। বহুদিন ওলোৱা নাছিলে, কৈছিলে কিছুমানে, বহুতে যা কয় যে এইখিনি সময়ত ওলায় প্ৰেগনেঞ্চিৰ সময়ত, 4 মাহমানত যেতিয়া টোপনি চোপনি কম হৈছিল, গা চা বেয়া লাগিছিল, বমি চমি আছিলে, সেইখিনি সময়ত ওলাইছিলে। বহুত মুখখন একেবাৰে অৱস্থা নাইকিয়া হৈ গৈছিলে। তাৰপিছত ভালেই আছিল, নাই নাই নাই। আকৌ কালি দেখোন দেখিছোঁ মস্ত ডাঙৰ ডাঙৰ 3টা ওলাই আছে। আজি ৰাতিটোৰ ভিতৰতে আৰু ডাঙৰ হৈ গ'ল। পুৱা চাইছোঁ একেবাৰে বহুত ডাঙৰ ডাঙৰকৈ 3টা বিষ একেবাৰে ওলাই। পিছলৈ নোলায় বুলি কৈছিলে, কিন্তু কি জানো ওলাইছে, নাজানো কি কাৰণে। মোৰ অৱশ্যে ৰাতি টোপনিটো খুব কম হৈছে, ৰাতি টোপনি একদম কম হয়। কি কাৰণে নাজানো, টোপনিটো একদম কম হয় মানে, সেইটো কাৰণে হ'ব পাৰে নেকি। টোপনি কম হ'লেও হালমোনা ওলাই বুলি কয়। পানী চানি খায়েই আছোঁ যথেষ্ট পৰিমাণৰ, তথাপিতো কি কাৰণে হৈছে নাজানো, ভাল নালাগে। দাগ বহি চাই যে মই মানে কি হয়, সহ্য কৰিব নোৱাৰোঁ। একদম চিকুটি বাকুটি তাক মানে একেবাৰে হেৰি কৰি পেলাওঁ। এতিয়া অলপ পকিছে নহয়, তাক মই একেবাৰে চিকুটি বাকুটি একদম তেজ পোজ উলিয়াই বাহিৰ কৰি দিওঁ মানে, সেইটো কাৰণে হ'ব পাৰে। সেইটো কাৰণে ক'লা পৰি যায়, ক'লা হালমোনা ল'লে দাগ হৈ যায় স্কিনটোত, সেইকাৰণে মই ভাল নাপাওঁ। এইবোৰ দাগ কিছুমান যোৱাই নাই, কিছু কিছু গুচি গৈছে। অৱশ্যে দাগটো বেছিদিন নাথাকে, 3-4 মাহ থাকে, অলপ অলপ অলপকৈ পিছলৈ গুচি যায়। হ'লেও মানে দাগ বহিলে ভাল নালাগে যে। যাওঁ যাওঁ যাওঁ, দেৰি হ'ব দেৰি হ'ব, 8টা বাজিলে, ৰন্ধা বঢ়া কৰিব লাগে, নহ'লে সিফালে সময় নিমিলিবগৈ। কেইদিনমান পিছত ক'ব আয়ুষ্মান নহ'লে চাউল নিদিওঁ, এই লাগিলে আছিলে। আজি দোকানত চাউল দিয়াত ব্যস্ত থাকিলোঁ, মেচিন মাৰি থাকিলোঁ, ইমানেই গাটো বেয়া লাগিছে। এতিয়া 10টামান বজাৰ পৰা বহিছোঁ নেকি একেৰাহে, 3টা বজাৰ মাজতে বাৰু ভাত খাবলৈ উঠি গ'লোঁ এবাৰ, আৰু বেছি উঠিব পৰা নাই। ভাত খাবলৈ যাওঁতে অলপ সময় উঠিলোঁ এবাৰ, তাৰপিছত এবাৰ চৰবত পানী খালোঁ, চৰবত খালোঁ নেকি নেমু পানী, সিমানে, তাৰপিছত উঠা নাই। একেৰাহে বহি থাকিলোঁ যে একদম গাটো এতিয়া বেয়া লাগিছে বহুত। অকণমান এতিয়া ৰেষ্ট লৈ লওঁ, এওঁ কৈছে এওঁ মাৰিব বোলে মেচিনটো। আজিকালি আৰু বহুত নিয়ম নহয়, মেচিনত একেবাৰে নাম উঠিব লাগিব, শুদ্ধ হ'ব লাগিব, গোটেই ডিটেইলবিলাক আহিব লাগিব, অনলাইন ছিষ্টেমৰ যে সব, নহ'লে বহুত দিগদাৰ হয়, কম হেৰি হয়, এইটো অফিচৰ ফালৰ পৰা কিবা কমপ্লেইন আহে বুলিও সেইবোৰ দিগদাৰ যে, বহুত মানুহৰ নাম্বাৰ মাৰিব লাগে, কাৰ্ডবিলাকৰ নম্বৰ মাৰি মাৰি ফিংগাৰপ্ৰিণ্ট লৈ লৈ ঠিক ঠাক কৰিব লাগে। দেউতাই লিখি গৈছে, মই সেইবোৰ কৰি আছোঁ। বহুত ভাগৰ লাগিছে এতিয়া, 3টা বাজি গ'লে যেন লাগিছে। সেইটো ভাবিছোঁ অকণমান শুই ল'লেহে গাটো ভাল লাগিব, নহ'লে ভালেই নালাগিব চাগে। আছে গৰমত বহি থকা দিগদাৰ দোকানৰ ভিতৰত। শুই লওঁ অকণমান, 1 ঘণ্টামান, তাৰপিছত আৰু মানুহে 5টালৈকে খোলা ৰাখে, আকৌ উঠি গৈ অলপ আকৌ মাৰিব লাগিব এওঁ যদি ক'ৰবাত যায়। বিচনাত শুই উঠি লৈ বহি আছোঁ, উঠি যাবলৈ মন যোৱা নাই, ইমান এলাহ লাগিছে।
একদম মন যোৱা নাই, উঠি যাবলৈ ইমান ভাগৰ লগাই নিচিনা লাহ লাগিছে। টোপনি টোপনি বিচনাতে বহি আছোঁ। চুলি তুলি মেলি লৈ গৰমো আছে যথেষ্ট আজি। যাওঁ উঠি যাওঁ, নুঠিলে নহ'ব, বহুত কাম আছে, 5টা বাজিলে। আজি দিনটো বতৰটো এনেকেই থাকিলে গুমা কৰি কৰি, এতিয়া বাৰু সন্ধিয়া হ'ল কথাটো ভালে, কিন্তু দিনটো এনেকৈ ৰ'দো নাই বৰষুণো নাই, গুমা কৰি গৈ থাকিল। সেইকাৰণে গা চা বেয়া, গা চা বেয়া লাগি গৈছিল। কিন্তু বিছানাৰ পৰা সেই টোপনীয়া টোপনীয়া আকৌ এতিয়া বাৰাণ্ডাতে বহি আছোঁ, গৰুকেইজনী ৰখি ৰখি। গৰুকেইজনীয়ে দানা খাই আছে, ৰখি ইমান কাজিয়া কৰে, নহ'লে মাকজনীয়ে চেউৰীজনীক খাবলৈকে নিদিয়ে। এইফালে চেউৰীজনী কাল্লা বুলি কয়, কাল্লা, দুইটাই কাল্লা আমাৰ, দুইটাই চেউৰী। গৰম গৰম এনেকুৱা গৰম, গাটো ইমান বেয়া লাগিছে। আচ্ছা ধুবলৈ আছে, হালে গ'লেই নহয় গাইজনী, সেইফালে তিতা কেৰেলা যাব মায়ে চাং দি থৈছে, তাতে হেৰি কৰিব। এইখন চাং চাওক আমাৰ তিতা কেৰেলা চাং মায়ে দিছে, তিতা কেৰেলা লাগিছে, ইয়াত ফল লাগিছে। গাইজনী আকৌ এইফালে সেয়া চাপৰ হৈছে, সৰু হৈছে চাংখন, বহুত জেগা লাগিব। পাছত সেইফালে জেওৰাত উঠাই দিম নেকি চাংখন, নি পেলাই দুডাল এডাল ঐ গাই বল, গাই গাই তলত লাগি আছে নেকি চাইছোঁ। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ, বাই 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 বাই, বেলেগ এটা ভিডিঅ' পুনৰবাৰ লগ পাম আপোনালোকক, বাই বাই।